তেখেত সকলে এনেও লিখিকা আমি এবাৰ লিখিবলৈ অনুৰোধ কৰাৰ কাৰণে দীপালীয়ে যোৱাবাৰো লিখিছিলে এই লিখাৰ কাৰণে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ দুয়োটাই খুব ভাল আৰ্টিকল এয়া গীতি মাক জলি তোমাক এখন দিলোঁ আৰু পতি মাক দীপালী তোমাক এয়া দিলোঁ পতিৰ দেউতা পতিৰ দেউতা মাধৱ দত্তবৰ্জী প্লিজ ষ্টেণ্ড আপ এয়া পতিৰ দেউতা অসমৰ পৰা আহিছে আৰু গীতিৰ দেউতাক মুকুল চন্দ্ৰ দাস প্লিজ ষ্টেণ্ড আপ আৰু অসমৰ পৰা কোনোবা আহিছে নেকি মই নাজানো যদি কোনোবা আহিছে নিজকে পৰিচয় দিব পাৰে But there are some people I know, but probably it's not here. Yeah, no. Oh, you are there. Thank you. Yeah, we saw the last time, I don't know, but Kiti Alman, and of course I have to give her time. Now to Kiti Das presents. I do not know what it is. So, Pawar ta kopuna sile, last year conventional takhete the auditorium to New Jersey conventional. Obviously, the Mahi Mahi Rade can choose if you take me a book and dialogue about the Kalega Dabo Paru, YouTube or video to be Punda Logaito and Hokolia Dao. Unfortunately, to Purbon Noir look around all of the CSA 700 Mahi Sile. So, Eber Habisulu Purim Bli, a Kalega projector to develop. Unfortunately, Eber coincident when I keep her, if I'm meeting a story to be But we can still sing. I don't think Bhupendar, আমি যদিও দেখা নাই আমি তথাপিও গানটো চবেই গাব পাৰোঁ মিউজিকটো চাগে প্লে কৰিব পাৰোঁ ফোনৰ পৰাই লাষ্ট টাইমৰ নিচিনা অলপ ভালে ভালে হ'লেও আমি চবেই সেইটো গান জানো ইনফেক্ট অসম সাহিত্য সভাৰ এটা গান আছেতো মিত্ৰদেৱ মহন্তই লিখিছিলে চিৰচেনী ভাষা চন্দ্ৰণীয়ে সেই গানটো আমি সকলোৱে নাজানো কিন্তু এই গানটো আমাৰ লাইফ লাইনৰ নিচিনা আমি চবেই জানো চ' আমি প্ৰজেক্টৰ যদিও নহ'ল আমি ইয়াৰ পৰাই লগাই দিওঁ ইয়াতে ভূপেন দাস সৰুকৈ লিখিব এই গানটো অকল এটা গানেই নহয় তাৰ মাজতে বহুত মিনিংটো খুব মহান ইয়াৰ গতিকে আমি আজি ইয়াত যদিও অলপ মানুহ আছোঁ তাৰ মিনিংটো যদি আমি মনত ৰাখি বাকীকেইটা দিন পাৰ কৰি দিব পাৰোঁ আমাৰ মাজত একতা গঢ়ে আমি মানুহে মানুহৰ বাবে চিন্তা কৰিব পাৰোঁ গতিকে সেইটোৰে আই থিংক ডেট ইজ দ্য মেইন ৰিজন বিহাইণ্ড ইট আমি কেতিয়া মানুহে মানুহৰ বাবে গানটো ইয়াত আহিহে লাষ্ট দুই তিনি বছৰ আগতে শিকিছোঁ এতিয়া মোৰ ছোৱালী 9 বছৰলৈ গাব পাৰিছে সেইটো সাহিত্য সভাৰ কাৰণে হৈছে বুলি ভাবিছোঁ গানটো টান বুলি অকণমান এৰি দিয়া হয় আমি স্কুলত বহুত গানেই গাইছোঁ স্কুলৰ টিচাৰে অসমীয়া গান লিখা কিন্তু ভূপেন দাৰ গান বেছি গোৱা নাছিলোঁ আনফৰ্চুনেটলি সদায় সৰুৰ পৰা শুনিয়ে থাকোঁ ঘৰত বাজিয়ে থাকে গুণগুণাই থাকোঁ কিন্তু ইয়াত আহি পেলাই যিমান শিকিছোঁ সিহঁতে কিমান যিমান জানে আমি সিমান নাজানো এতিয়াও চ' ডেট ইজ এ বিগ কণ্ট্ৰিবিউশ্যন অফ সাহিত্য সভা মাইকটো পইণ্ট কৰি দিয়া মাইকটো পইণ্ট কৰি দিয়া দাঁত Thank you.
মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দুহাৰিলে গছ জানো নহব কোৱা পামনীয়া মানুহে মানুহৰ বাবে মানুহে যদি সমনীয়া